কল্পনাৰ মাজত জানো জীৱন যাব পাৰি, কবিতাৰ সুৰত জানো লীন হ'ব পাৰি। আন্ধাৰত সুৰ পোৱা মোৰ প্ৰতিটো কবিতা তোমাৰ, জোনাকত জীৱন পোৱা মোৰ প্ৰতিটো কাহিনী তোমাৰ। শৰতৰ সেমেকা ৰাতিত এটি কাহিনী লিখিছো, মায়াময় জীৱনৰ একা বেকা বাটত দিয়া প্ৰতিটো খোজ, মৰম সৈনিকৰ প্ৰতিটো কবিতা, কল্পনাৰ জগতৰ প্ৰতিটো বাৰ্তালাপ, সকলো লিখিছো। আচলতে কি জানে, কেতিয়াবা আমি নিজক হেৰুৱাই পেলাওঁ আৰু সুখ বিচাৰি দুখৰ সাগৰত ডুব যাওঁ। সুখে য'ত বাট হেৰাই দুখে তাত থিতাপি লয়। কেতিয়াবা দুখৰ মাজতো জীয়াই চাবচোন, তাৰো এক মাদকতা আছে। এয়াই মোৰ কাহিনী। নাজানো জীৱন বাটৰ মৰিচিকা খেদি ভাগৰি পৰা মানুহৰ কাহিনী আপুনি শুনিব নাই বা পঢ়িব নাই, কিন্তু মোৰ বিশ্বাস, মোৰ কলমৰ প্ৰতিটো শব্দই আপোনাৰ মুখত হাঁহি বিৰিঙাব। মোৰ কাহিনীয়ে এদিন জীৱন পাব, সেই কাহিনীত আহি যাম তেওঁ আৰু মই। সুখৰ টোপোলাটো গধুৰ হ'ব, মৰমবোৰে থিতাপি ল'ব।